ঠিক আছে এতিয়া হ'ব দিয়া, মোৰ আজি পেচেণ্ট বহুত আছে। অ'কে বাই। নেক্সট পেচেণ্ট। অ' তুমি বহা। থেংক ইউ মেম। মেডিচিন ঠিকে খাই আছা ন? খাই আছোঁ মেম। আচ্ছা এতিয়া কেনে আছা তুমি, তোমাৰ টোপনি ঠিকে আহি আছে ন? নাই অহা মেম, মেডিচিন খোৱাৰ লগে লগে দুদিনমান আহিছিল, এতিয়া আকৌ তেনেকুৱা হৈছে। ৰ'বা মই তোমাৰ বিপিটো চাই লওঁ। তোমাৰ বিপি ঠিকে আছে? আচ্ছা এতিয়া কোৱা কি প্ৰব্লেম পাই আছা তুমি? মেম মোৰ কি হৈছে মই নিজে নাজানো, যেতিয়াৰ পৰা তাই মোক এৰি গৈছে মোৰ কোনো কামতে মন নবহা হৈছে, মই বৰ অস্থিৰ হৈ পৰিছোঁ মেম। চোৱা টেনশ্যন লৈ কোনো লাভ নাই, তাই তোমাৰ কথা নাভাবে, গতিকে তুমি নিজকে ভাবি ভাবি কিয় শেষ কৰা? মেম নাজানো মোৰ কি হৈছে, মই তাইক বহুত ছিৰিয়াছলি ভাল পাইছিলোঁ, তাই যেতিয়াৰ পৰা মোক এৰি গৈছে তাইৰ কথা মোৰ মনৰ পৰা এক ছেকেণ্ডো ওলাই নাযায়। চোৱা তোমাক কাউন্সেলিং লাগিব, মই ঘৰতে কাউন্সেলিং কৰোঁ, চ' তুমি কালিৰ পৰা মৰ্ণিং মোৰ ঘৰলৈ আহিবা। অ'কে মেম। ঠিক আছে এতিয়া যোৱা। আচ্ছা কোৱা তোমালোকৰ প্ৰেম ক'ত আৰম্ভ হৈছিল, মানে তাইক প্ৰথমতে তুমি ক'ত লগ পাইছিলা? মেম মই তাইক প্ৰথমতে কলেজত লগ পাইছিলোঁ, তাতে আমাৰ লাভ ষ্টৰী আৰম্ভ হৈছিল, তাৰপিছত আমি বহুত ক্লজ হৈ পৰিছিলোঁ মেম, তাৰপিছত হঠাৎ তাই মোক এৰি গুচি গ'ল। জিতু তোমাক তাই হঠাৎ এৰি গ'ল যে, তোমালোকৰ মাজত কিবা কাজিয়া তৰ্ক বিতৰ্ক হৈছিল নেকি? নাই মেম, এইবাৰ আমাৰ মাজত একো হোৱা নাছিল। তুমি ইমান স্মাৰ্ট, ইমান ধুনীয়া, তাৰোপৰি তোমাৰ ব্যৱহাৰ পাতি ইমান ভাল, তাই তোমাক কিয় এৰি গ'ল, তুমিতো একো ভুল কৰা নাছিলা? নাই মেম, তাই মোৰ পৰা বহুত কিবা কিবি গিফ্ট বিচাৰিছিল, মই সকলোবোৰ আনি দিলোঁ, তাৰপিছত তাই মোৰ লগত বহুত ক্লজো হ'ল, তাৰপিছত হঠাৎ তাই এৰি গ'ল মেম, মই ধৰিবই নোৱাৰিলোঁ কি হ'ল। ডণ্ট ৱৰি স্মাৰ্ট বয়, চব ঠিক হৈ যাব, আজি এতিয়া যোৱা, কাইলৈ আকৌ আহিবা তুমি, ঠিক আছে? অ'কে মেম। বাই বাই। জিতু এতিয়া তুমি কেনে অনুভৱ কৰিছা আগৰ তুলনাত? মেম আগতকৈ মই বহুত ইজি ফিল কৰিছোঁ। অ' ৰিয়েলি? এতিয়া মোৰ বহুত ভাল লাগিছে মেম। দেটছ গুড, টেনশ্যন নল'বা, চব ঠিক হৈ যাব। মেম মোৰ অকলে থাকি বহুত বৰ লাগে, আজিকালি মোক মোৰ ফ্ৰেণ্ডছবোৰো পাত্তানি দিয়া হৈছে মেম। চোৱা আজিৰ পৰা ময়ে তোমাৰ ফ্ৰেণ্ড, আজিৰ পৰা মই তোমাৰ ডক্টৰ নহয়, মই তোমাৰ বেষ্ট ফ্ৰেণ্ড। থেংক ইউ মেম। মেম আপোনাৰ নিচিনা ডক্টৰ ভগৱানে হাজাৰজন সৃষ্টি কৰক। এটা ৰিকুৱেষ্ট, মই আপোনাৰ লগত বেছি সময় স্পেণ্ড কৰিব বিচাৰোঁ মেম, আপোনাৰ লগত থাকি মোৰ বহুত ভাল লাগে। নাই বেয়া নাপাওঁ, কিন্তু মই ডক্টৰ যে ফ্ৰী টাইম বেছি নাপাওঁৱেই, তথাপিও যিখিনি সময় পাওঁ মই তোমাক টাইম দিম দিয়া, অ'কে? থেংকছ মেম। আচ্ছা এতিয়া যোৱা তুমি জিতু, কালি আহিবা আমি একেলগে ডিনাৰ কৰিম। অ'কে মেম। পাহৰি নাযাবা দেই কিন্তু। নো মেম, চিয়'ৰ আহিম। অ'কে বাই। বাই মেম। মইতো এইটো ফুল কৰি থকা নাই, জিতুই যদি ছিৰিয়াছলি লয়, যদি সি মোৰ প্ৰেমত পৰে তেতিয়া কি হ'ব, উপায়ো নাই, তাক এনেদৰে কাউন্সেলিং নকৰিলে তাৰ জীৱনটো বৰবাদ হ'ল হয়, সি এদিন পাগল হৈ ঘূৰি ফুৰিব লাগিল হয়। আপোনাৰ বেডৰুমটো বহুত ভাল লাগিছে। অকল বেডৰুমটো ভাল লাগিছে আৰু মোক? আপুনিতো বহুত ভাল হয়,
আচ্ছা খানা কেনেকুৱা বনাইছো বিছে বহুত ভাল লাগিছে ম্যাম ম্যাম আপুনি মানুহ নহয় মোৰ কাৰণে ভগৱান এতিয়া কোৱা তুমি সেই ছোৱালীজনীৰ কথা তোমাৰ মনলৈ আৰু আহে নেকি নাই ম্যাম তাইৰ কথা মোৰ এবাৰো মনলৈ নাহে গুড আপুনি মোক নতুন জীৱন দিলে ম্যাম ইটছ মাই ডিউটি ম্যাম মই আপোনাৰ লগত ক্লোজ হ'ব বিচাৰো আৰে বুদ্ধু এইবোৰ নকৰে ম্যাম আই লাভ ইউ আৰে এইবোৰ এতিয়া নহয় ম্যাম প্লিজ মোক আপুনি তাইৰ দৰে নকৰিব জিতু তুমি আহিলা ভালে কৰিলা মই আজি তোমালোকৰ ঘৰলৈ যোৱাৰে কথা আছিল এইখন লোৱা মোৰ বিয়াৰ চিঠি আৰে জিতু তুমি কান্দিছা কিয় ম্যাম আপুনি মোক কিয় নতুন জীৱন দান দিছিল আপুনিও মোক ধোকা দিলে ম্যাম আৰে জিতু তুমি এইবোৰ কি কৈছা মই তোমাক ধোকা দিলোঁ চোৱা তুমি মোৰ পেচেণ্ট আৰু মই এজন ডক্টৰ গতিকে তোমাক যিকোনো উপায়েৰে ভাল কৰাটো মোৰ ডিউটি ম্যাম লাষ্ট মোৰ এটা ৰিকুৱেষ্ট আপুনি মোক মই ডেড হোৱা ইনজেকশ্যন এটা দিয়ক ম্যাম এইবোৰ কি কৈছা তুমি তুমি মোক ভুল কিয় বুজিছা যিটো চোৱা মই তোমাক কেতিয়াও ভাল পোৱা নাছিলোঁতো কিয় মেম মোৰ কি নাই হাত ভৰি নে হৃদয় আৰু সেইজনৰ কি আছে যাৰ লগত আপুনি প্ৰেম নকৰাকৈয়ে বিয়া হ'ব ওলাইছে মেম আপুনি ডক্টৰ হৈও পইচাৰ লগত বিয়া হ'ব ওলাইছে আপুনি মোক ভাল পাইছিলনে এবাৰ নিজক সুধকচোন আপোনাৰ মোৰ লগত প্ৰেম হৈছিলনে এবাৰ নিজক সুধকচোন জুমি জুমি আই লাভ ইউ জিতু আই লাভ ইউ